বহুত মানে ভাল লাগিছে বাহিৰতে দেখা। নমস্কাৰ এভৰিৱান এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল পল ব্লগ্ছ। আজি এটা বহুত দিনৰ মূৰত ভিডিঅ' লৈ আহিলোঁ আৰু আজি বহুত কিবা কিবি হ'ব। আৰু প্ৰথমতে সকলোকে মাঘ বিহুৰ শুভেচ্ছা জনালোঁ। আজি মাঘ বিহুৰ এক তাৰিখ, তো আজি বহুত কিবা কিবি হ'ব। তো প্ৰথমতে এতিয়া জুই শিকি আহোঁ, কাষত মানে মেজি জ্বলাইছে তাতে জুই শিকি আহোঁ। তো ক'ত ক'ত যাম আৰু দেখা হ'ব আপোনালোকক। গাইছ দৌৰি যাওঁ, অলপ গৰম লাগিব। তো গাইছ মাঘ বিহু বুলি ইয়াত মেজি জ্বলাই দিছে, তো এতিয়া মই বৰ্তমান জুই পুই আছোঁ, জুই ফুলে যাম আৰু ক'ৰবাত। আৰু গাইছ মন্দিৰৰ পৰা সেৱা কৰি আহিলোঁ একেলগে। তো এতিয়া চাহ এটা খাব লাগিব, তো চাহ এটা খাই পেলাই যাম আৰু ক'ৰবাত ফুৰিবলৈ। দেখাই আছোঁ আপোনালোকক, ভিডিঅ'টো চাই থাকিব লাগিছিল। তো গাইছ ৰাস্তাদি ফুৰি আহোঁতে আহোঁতে ইয়াত দেখা পালোঁ এটা ভাড়া ঘৰ মস্তকে বনাইছে। সোমাই গৈছোঁ এতিয়া, বাকী গোটাই এইবিলাক চাওক পুৰা, মানে সেইটো বনা নাই আৰু উঠিব পৰা বনা নাই, জাষ্ট এনেই দেখাইছে আৰু এনেকৈ। মানে বাহিৰৰ পৰা দেখালৈ ভাল হৈছে, বহুত বহুত মানে ভাল লাগিছে বাহিৰৰ পৰা দেখালৈ, ভিতৰৰ পৰা একো নাই। এয়া মানে গাইছ একফালে দি উঠিব পাৰিল, তাতে উঠি যায় আছোঁ আপোনাৰ লগত, উঠি আহিলোঁ ওপৰলৈ আৰু এয়া উঠি আহিব পাৰিম মানে। ৰাস্তা আহি থাকোঁতে আৰু এটা দেখিলোঁ কিবা এটা, তো এইটো কি মই কৈ আছোঁ, তো প্ৰথম ওচৰৰ পৰা চাওঁ। আৰু গাইছ এইটো বনাইছে লণ্ডন ব্ৰিজ, ওপৰত যাওঁ এইটো ৰাস্তা আছে, তো এতিয়া ওপৰত যাওঁ আৰু সেইবিলাক তাতে আছে। এনেকৈ আমি বহুত ভেলাঘৰ দেখিছোঁ মানে, এতিয়াও দেখি আছোঁ, কিন্তু আপোনালোকক চব দেখাব নোৱাৰোঁ মানে বহুত কিবা কিবি বনাইছে। তো আমি ডাইৰেক্ট মানে সেই যাই আছোঁ কাৰেংঘৰৰ ওচৰত, তো কাৰেংঘৰ শালিমাৰীখিনিত বনাইছে, তাতে দেখাম আপোনালোক। আৰু গাইছ মোৰ সন্মুখত আছে এয়া কাৰেংঘৰ, আৰু তাতে মানুহ চাওক, তাতে মানে কিবা কিবি খেলাৰ বা কিবা ভেকশ্যনৰ আয়োজন হৈছে, তো এইবিলাক মানুহ তাতে। আৰু এইটো হ'ল কাৰেংঘৰটো, কি ধুনীয়াকৈ বনাইছে, মালা চালা দি ভিতৰত সোমাই আহিলোঁ এতিয়া। আৰু অহদি এনেকৈ যাব পাৰিল ওপৰত, তো যাওঁ এতিয়া ওপৰত দেখি যায় ফ্ল'ৰবিলাক আছে, তাত যাব লাগিব। আৰু গাইছ এনেকৈ ইহঁতে এতিয়া ভেকশ্যন যাবৰ কাৰণে ৰেডি হৈ গৈছে, তো আমিও যাওঁ এতিয়া ইয়াৰ পৰা। গাইছ গাইছ এইখিনি আছিল ভিডিঅ'টো, আৰু যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে চেনেলটোতে লাইক কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব। আৰু বৰ্তমান আহি পালোঁ, মানে কথাটো হৈছে মানে এক তাৰিখে দিব লাগিছিল এই ভিডিঅ'টো মই, আজি হ'ল 2 তাৰিখ, তো 2 তাৰিখে আপলোড কৰিছোঁ, মানে কিবা এটা প্ৰব্লেমৰ বাবে দিব নহ'লে আপোনালোকে বেয়া নাপাব। যদি ভিডিঅ'টো ভাল লাগিছে আৰু ক'ব কৈছোঁ লাইক কৰি দিব। বাই বাই।